माही ओ माही माही की होलो मखु बोले लैसिलु हे मात्र आलुही आहिसे हे कारणे हे माटी बोले आहिसु मखु ठोका बोली कगे जा माही मूर्सोनर माग आहिसे क्यों क्यों आहिसे पिबु घरते आसे किबा खनदेहु करबो पारे পুরনি কথাবোৰ মই পাহৰিছো সেইকাৰণে মূৰ্চনাক পঠিয়াইছিলো তোমাৰ আইতা ঢুকোৱাৰ সময় তুমিও সেই কথাবিলাক পাহৰিছোৱা মূৰ্চনাকো লগত আনিব বিচাৰিছিলো কিন্তু তাই কিবা কাম এটা আছে বুলি নাহিলে মই অৱশ্যে তাইক কৈছো মোৰ লগত নগলি নাই কিন্তু বিভানক ফোন কৰি থাকিবি দুখৰ সময়ত সদায় বন্ধুৰ লগত থাকিব লাগে আপুনি অলপ বহক মোৰ কাম আছে মই যাম বিভানৰ ওচৰলৈ তোমাক দেখোন বিভানে দেখিবই নোৱাৰে তুমি যোৱাটো ভাল নহ'ব নেকি তেনেহলে কি সকলোবোৰ নিজে নিজে ঠিক হৈ যাব নেকি আমি তো চেষ্টা কৰিব লাগিব ন মোৰ মনে নকয় তুমি বুজালে সি বুজিব বুলি আৰু বিভিন্ন খংটোতো জানে সেই খঙত তুমি কিবা কিবি কৰিব তোমাৰ খং উঠিব কথাবোৰ আৰু বেয়াৰ ফাললৈ আহে যায় বিভানে মোক যিমানে বেয়াকে নাপাব কিয় মই কেতিয়াও তাক খং নকৰোঁ কি ঠিক মই তাক ভালকৈ বুজালে সি কিজানি বুজি পায় আপুনি ইয়ালে কিয় আহিছে ফোনত সকলো কথা পাতিব নোৱাৰি নহয় ভাবিলো এবাৰ লগ হৈ ভালকৈ কথা পাতো আপোনাৰ লগত কথা পাতিব লগা কি আছে মোৰ ক'বলগীয়া যিখিনি আছিল সেইদিনাখন কৈ আহিছো সেইখিনি মনত ৰাখিলে হ'ল আপুনি নিশ্চিন্ত থাকক মোৰ মনত আছে তেনেহ'লে এইখিনিয়ে কথা আপোনাৰ লগত বাকী নমামীটো গ'লে দুদিন পিছত নমামীৰ ঠাই আপোনাৰ ছোৱালী মূৰ্চনাই পুৰাব এইখন ঘৰত বেছি পলম নকৰাই ভাল হ'ব বুজিছে আপুনি মোক শিকাব নালাগে কেতিয়া কি কৰিব লাগিব আহিছে যেতিয়া চাহ একাপ খাই যাওঁ আৰু ভৱিষ্যতে মই নমতালৈকে নাহিব মোৰ কথাৰ অৰ্থ হ'ল যার মৃত্যু যেনেদরে লিখা আছে তেনেদরে হব কিন্তু তই মোক মাত্র এটা প্রশ্নের উত্তর দে তই অর্জুনক নিজের স্বার্থর ভাবে লগ করবলে গৈছিলি নেকি আমি আমার ভবিষ্যৎ নিজেই লিখিব লাগিব যি করিম তোর ভালোর কারণে করিম